এভৰিৱান এতিয়া টাইম হৈছে প্ৰায় 5:30 আজি মই গৈ আছোঁ জিৰ' এতিয়া প্ৰথম অৰুণাচললৈকে অলপ যাম ইটানগৰলৈকে তাৰ লগৰ এটা স্কুটি থ'ম আৰু তাৰ লগত বাইকত যাম আজি জিৰ' আহক আজি আপোনালোকক দেখুৱাওঁ জিৰ' কেনেকুৱা নহয় এতিয়া আমি মিগাংক ক'ত গৈছোঁ কাছা ৰিজৰ্ট ন ইয়াৰ পৰা কি গোটেই টাউনখন দেখা পাম আচ্ছা ওপৰ নে এইফালে এইফালেনো কি আছে তেনেহ'লে গোটেই ভিউটো দেখা পায় বোলে লেটছ সি হা ভয় নকৰিবা আহা আহা আকৌ ৰছীডাল কেলে ধৰি আছা খুব কৈ আছিলা নহয় মোক উঠোতে এইবোৰ কি তললে কি চিধা চিধি যোৱা এইবোৰ কি চোৰৰ নিচিনাকে চিধা চিধি যোৱা ভয় খাইছা নেকি হা আহা বঢ়িয়া
এইবাৰ 26 জানুৱাৰীত একদম ব্ৰেভাৰী এৱাৰ্ডটো তোমাকে দিব আৰু দেই।